হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল আজি আমি আছাম হিষ্ট্ৰীৰ পাৰ্টটো ডিছকাছ কৰিম আৰু আছাম হিষ্ট্ৰীৰ পাৰ্টটোত আছে আহোম হিষ্ট্ৰী আহোম হিষ্ট্ৰীটো যিহেতু এটা ভাষ্ট টপিক হয় সেয়েহে ইয়াত কুৱেশ্যন ৱাইজ ডিছকাছ কৰিলে গোটেইখিনি ইম্পৰ্টেণ্ট পইণ্ট সামৰিবলৈ অসুবিধা হয় সেয়েহে এক্সামৰ কাৰণে আহোম হিষ্ট্ৰীৰ যিখিনি ইম্পৰ্টেণ্ট পইণ্ট হয় সেইখিনি ইয়াত নোট হিচাপে দিয়া হৈছে এক্সামৰ কাৰণে অতি গুৰুত্বপূৰ্ণ আহোম হিষ্ট্ৰীৰ যিকেইখিনি জানিবলৈ হ'লে ভিডিঅ'টো শেষলৈকে চাব আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক ৰজাজন হৈছে চুকাফা তেখেত আছিল পূৰ্বব্ৰহ্মৰ বৰ্তমানৰ ম্যানমাৰৰ মংলঙৰ ৰাজকুমাৰ খ্ৰীষ্টীয় তেৰ শতিকাত তেখেতে তেখেতৰ কিছুমান ফলোৱাৰ্ছৰ সৈতে পাটকাই পৰ্বতত বসতি স্থাপন কৰে আৰু বাৰশ আঠাইছ খ্ৰীষ্টাব্দত নাগা সাম্ৰাজ্যৰ মাজেৰে অসমত প্ৰৱেশ কৰে বাৰশ তেপন্ন খ্ৰীষ্টাব্দত চুকাফাই আহোম সাম্ৰাজ্যৰ প্ৰথমখন ৰাজধানী চৰাইদেউত স্থাপন কৰে আহোম সাম্ৰাজ্যৰ শাসনৰ সুবিধাৰ্থে চুকাফাই বুঢ়াগোহাঁই আৰু বৰগোহাঁই এই প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ মন্ত্ৰী পদ দুটা সৃষ্টি কৰিছিল চুকাফাই আহোম সাম্ৰাজ্যৰ গৌৰৱময় ছশ বছৰ ৰাজত্বৰ ভেটি স্থাপন কৰি বাৰশ আঠষষ্ঠি খ্ৰীষ্টাব্দত মৃত্যুবৰণ কৰে চুকাফাৰ পৰৱৰ্তী অৰ্থাৎ আহোম সাম্ৰাজ্যৰ দ্বিতীয় ৰজাজন হৈছে চুকাফাৰ পুত্ৰ চুছেফা তেখেতে বাৰশ আঠষষ্ঠীৰ পৰা বাৰশ একাশী খ্ৰীষ্টাব্দলৈ ৰাজত্ব কৰে চুচেওফাই আহোম সাম্ৰাজ্যৰ সীমা দিখ নৈৰ পৰা নামদাং নৈলৈকে বিস্তাৰ কৰে চুচেফাৰ পৰৱৰ্তী এজন উল্লেখনীয় আহোম ৰজা হৈছে চুডাংফা তেখেতে থাৰ্টিন নাইণ্টি ছেভেনৰ পৰা ফৰ্টিন হাণ্ড্ৰেড ছেভেনলৈকে ৰাজত্ব কৰে এটা ব্ৰাহ্মণ পৰিয়ালত জন্ম আৰু ডাঙৰ দীঘল হোৱাৰ বাবে চুডাংফাক বামুণী কোঁৱৰ হিচাপেও জনা গৈছিল আহোম সাম্ৰাজ্যৰ অন্য এজন উল্লেখনীয় ৰজা হৈছে চুহুংমুং তেওঁ আছিল ছুপিম্ফাৰ পুত্ৰ তেখেতে ফ'ৰটিন নাইণ্টি ছেভেনৰ পৰা ফিফটিন থাৰ্টি নাইনলৈকে ৰাজত্ব কৰিছিল তেখেতৰ ৰাজত্বৰ সময়খিনিক আহোম সাম্ৰাজ্যৰ সোণালী যুগ হিচাপে বিবেচনা কৰা হয় তেখেতৰ হিন্দু নাম আছিল স্বৰ্গ নাৰায়ণ আৰু তেখেতক দিহিঙীয়া ৰজা হিচাপেও জনা গৈছিল কিয়নো তেখেতে দিহিং ৰিভাৰৰ সমীপৱৰ্তী বকদা নামৰ ঠাইলৈ আহোম সাম্ৰাজ্যৰ ৰাজধানী স্থানান্তৰ কৰিছিল তেখেতৰ ৰাজত্বৰ সময়তে পোনপ্ৰথমবাৰৰ বাবে আহোম সাম্ৰাজ্যত লোকপিয়ল অনুষ্ঠিত হয় তদুপৰি তেখেতৰ ৰাজত্বৰ সময়তে ৰাজ্যখনৰ অৰ্থনৈতিক সমীক্ষাও কৰা হয় চুহুমুঙৰ ৰাজত্বৰ সময়তে মোগলে তিনিবাৰকৈ অসম আক্ৰমণ কৰিছিল যদিও জয়লাভ কৰিব পৰা নাছিল তেখেতে বৰপাত্ৰ গোহাঁই নামৰ তৃতীয় বৰ্গৰ এটা মন্ত্ৰীপদ সৃষ্টি কৰিছিল তেখেতৰ ৰাজত্বৰ সময়খিনিক আহোম সাম্ৰাজ্যৰ সোণালী যুগ হিচাপে বিবেচনা কৰা হয় চুহুংমুং বা স্বৰ্গনাৰায়ণৰ ৰাজত্বৰ সময়তে শ্ৰীমন্ত শংকৰদেৱে বৈষ্ণৱ ধৰ্মৰ প্ৰচাৰ তথা প্ৰসাৰৰ সম্পূৰ্ণ সুবিধা লাভ কৰিছিল চুহুংমুং বা স্বৰ্গনাৰায়ণৰ মৃত্যুৰ পিছত আহোম সাম্ৰাজ্যৰ শাসনৰ দায়িত্বভাৰ গ্ৰহণ কৰিছিল তেখেতৰ পুত্ৰ চুকলাংমুঙে শুকলেংমুঙৰ বিষয়ে জানিবলগীয়া যিখিনি ইম্পৰ্টেণ্ট পইণ্ট সেইখিনি হ'ল তেওঁ ফিফটিন থাৰ্টি নাইনৰ পৰা ফিফটিন ফিফটি টুলৈকে ৰাজত্ব কৰিছিল তেখেতক গড়গঞা ৰজা হিচাপে জনা গৈছিল কিয়নো তেওঁ আহোম সাম্ৰাজ্যৰ ৰাজধানী গড়গাঁৱলৈ স্থানান্তৰ কৰিছিল তেওঁ গড়গাঁও পুখুৰী খন্দুৱাইছিল আৰু নগা আলী নিৰ্মাণ কৰাইছিল চুকলংমুঙৰ পাছৰ আহোম ৰজাজন হৈছে চুখাম্ফা তেখেত আছিল চুকলংমুঙৰ পুত্ৰ তেওঁ ফিফটিন ফিফটি টুৰ পৰা ছিক্সটিন হাণ্ড্ৰেড থ্ৰীলৈকে ৰাজত্ব কৰিছিল তেখেতক খুৰাৰ ৰজা হিচাপে জনা গৈছিল আৰু তেখেতৰ ৰাজত্বৰ সময়খিনিত বৈষ্ণৱ ধৰ্মৰ ব্যাপক প্ৰসাৰ ঘটিছিল সুখাম্ফাৰ পাছত তেখেতৰ পুত্ৰ চুচেংফাই আহোম সাম্ৰাজ্যৰ শাসনৰ দায়িত্বভাৰ গ্ৰহণ কৰে তেখেতে ছিক্সটিন হাণ্ড্ৰেড থ্ৰীৰ পৰা ছিক্সটিন ফৰ্টি ওৱানলৈকে ৰাজত্ব কৰিছিল তেখেতৰ হিন্দু নামটো আছিল প্ৰতাপ সিংহ আৰু তেখেতে প্ৰশাসনৰ সুবিধাৰ্থে বৰফুকন আৰু বৰবৰুৱাই এই পদ দুটাৰ সৃষ্টি কৰিছিল আৰু বৰবৰুৱা পদৰ অধীনস্থ প্ৰথমজন বিষয়া আছিল মোমাইতামুলী বৰবৰুৱা আহোম ৰজা চুচেংফাই পাইক পথাৰ প্ৰচলন কৰিছিল আৰু এই প্ৰথা অনুসৰি তেখেতে মানুহবিলাকক কিছুমান সৰু সৰু গোটত ভাগ কৰিছিল আৰু সেই গোটবিলাক আছিল এহেজাৰজনৰ গোট এশজনৰ গোট আৰু বিছজনৰ গোট আৰু এই গোটবিলাক তদাৰক কৰিবলৈ তেওঁ একো একোজন বিষয়া নিয়োগ কৰিছিল সেই এহেজাৰজনৰ গোটৰ ওপৰত একোজন হাজৰিকা এশজনৰ ওপৰত এজন শইকীয়া আৰু বিছজনৰ ওপৰত একোজনকৈ বৰা বিষয়া নিয়োগ কৰিছিল তাৰোপৰি তেখেতে ৰহিয়াল বৰুৱা জাগিয়াল গোহাঁই কাজলীমুখীয়া গোহাঁই ইত্যাদিৰ দৰে পদবিলাকো সৃষ্টি কৰিছিল ছুচেংফাক বুদ্ধিষ্ট স্বৰ্গনাৰায়ণ হিচাপে জনা গৈছিল তেখেতে ছিক্সটিন ফৰ্টি ওৱানত মৃত্যুবৰণ কৰে ছুচেংফা অৰ্থাৎ প্ৰতাপ সিংহৰ পাছৰ উল্লেখযোগ্য আহোম ৰজাজন হ'ল শ্বইন ফা তেখেতে ছিক্সটিন ফৰ্টি ফ'ৰৰ পৰা ছিক্সটিন ফৰ্টি এইটলৈকে ৰাজত্ব কৰিছিল তেখেতক নৰিয়া ৰজা হিচাপে জনা গৈছিল চুইতিনফৰ পাছৰ আহোম সাম্ৰাজ্যৰ শাসনাধিষ্ঠ ৰজাজন হ'ল চুতামলা তেখেত আছিল চুইতিনফাৰ পুত্ৰ তেখেতে ছিক্সটিন ফৰ্টি এইটৰ পৰা ছিক্সটিন ছিক্সটি থ্ৰিলৈকে ৰাজত্ব কৰিছিল আৰু তেখেতৰ হিন্দু নামটো আছিল জয়ধজ সিংহ আৰু তেখেতক ভগনীয়া ৰজা হিচাপেও জনা গৈছিল চুতামলাৰ ৰাজত্বৰ সময়তে সেনাপতি মিৰ্জুম্লাৰ তত্বাৱধানত মোগলে অসম আক্ৰমণ কৰে আৰু ছিক্সটিন ছিক্সটি টুত গড়গাঁও অধিকাৰ কৰে ইয়াৰ পিছত ছিক্সটিন ছিক্সটি থ্ৰীত আহোম আৰু মোগলৰ মাজত এখন চুক্তি স্বাক্ষৰিত হয় আৰু সেই চুক্তি অনুসৰি জয়ধ সিংহ অৰ্থাৎ চুতামলাই তেখেতৰ জীয়ৰী ৰবণী গাফৰুক এটা বিশাল পৰিমাণৰ ধনৰাশিৰ সৈতে মোগলক অৰ্পণ কৰিব লগা হয় জয়ধ সিংহৰ পৰৱৰ্তী আহোম ৰজাজন হৈছে চুপুংমুং তেখেতে ছিক্সটিন ছিক্সটি থ্ৰীৰ পৰা ছিক্সটিন ছিক্সটি নাইনলৈকে ৰাজত্ব কৰিছিল তেখেতৰ হিন্দু নামটো আছিল চক্ৰধৰ সিংহ তেওঁৰ ৰাজত্বৰ সময়তে ছিক্সটিন ছিক্সটি চেভেনত মোগলৰ বিৰুদ্ধে আহোমৰ এখন যুদ্ধ হৈছিল সেই যুদ্ধত লাচিত বৰফুকন সেনাপতি আছিল আৰু তেওঁক সহায় কৰিছিল অতন বুঢ়াগোহাঁই আৰু সেই যুদ্ধত গুৱাহাটী আৰু পাণ্ডুক পুনৰ আহোম সাম্ৰাজ্যৰ অধীনলৈ ঘূৰাই আনিছিল চক্ৰধৰ সিংহৰ পৰৱৰ্তী ৰজাজন হ'ল চুন্যাতফা তেখেতে ছিক্সটিন ছিক্সটি নাইনৰ পৰা ছিক্সটিন চেভেণ্টি থ্ৰীলৈকে ৰাজত্ব কৰিছিল তেখেতৰ হিন্দু নাম আছিল উদয়াদিত্য সিংহ আৰু তেখেতৰ ৰাজত্বৰ সময়তেই ছিক্সটিন চেভেণ্টি ওৱানত বিখ্যাত শৰাইঘাটৰ ৰণখন সংঘটিত হয় মুমাইতামলী বৰবৰাৰ পুত্ৰ লাচিত বৰফুকন আছিল এই বিখ্যাত শৰাইঘাটৰ ৰণৰ পৰাক্ৰমী সেনাপতি আৰু এই ৰণত আহোমে মোগলক পৰাস্ত কৰে আৰু আহোম সাম্ৰাজ্যৰ পশ্চিম অংশত মানাহ নৈখনেই আহোম সাম্ৰাজ্য আৰু মোগল সাম্ৰাজ্যৰ মাজৰ সীমা হিচাপে ধাৰ্য কৰা হয় আহোম সাম্ৰাজ্যৰ অন্য এজন উল্লেখনীয় ৰজা হ'ল চুলিকফা তেখেতে ছিক্সটিন ছেভেণ্টি নাইনৰ পৰা ছিক্সটিন এইট্টি ওৱানলৈকে ৰাজত্ব কৰিছিল তেখেতৰ হিন্দু নামটো আছিল ৰত্নধ সিংহ আৰু তেখেতে অতি কম বয়সতে শাসনৰ দায়িত্বভাৰ গ্ৰহণ কৰিছিল কাৰণে তেখেতক ল'ৰা ৰজা হিচাপেও জনা গৈছিল চুলিকভা যিহেতু অতি কম বয়সতে ৰজা হৈছিল সেয়েহে তেওঁৰ ৰজাৰ আসনখন সুৰক্ষিত কৰিবলৈ লালুখুলা বৰফুকনে এটা কনস্পেৰেচি কৰিছিল যে সেই সময়ত আহোম সাম্ৰাজ্যৰ অন্তৰ্গত যিমানখিনি ফৈদ আছে আৰু সেই ফৈদবিলাকৰ যিমানখিনি ৰাজকুমাৰ আছে তেওঁলোকক ঘূৰ্ণীয়া বা হত্যা কৰিব লাগে আৰু সেই সময়ত আহোম সাম্ৰাজ্যৰ তুংখুঙীয়া ফৈদৰ ৰাজকুমাৰ আছিল গদাপানী কিন্তু গদাপানীক তেখেতৰ পত্নী সতী জয়মতীয়ে তেখেতৰ প্ৰাণৰ সুৰক্ষাৰ বাবে পলুৱাই পঠাইছিল ইয়াৰ পৰৱৰ্তী আহোম ৰজাজন হ'ল ছুপাফা বা গদাপানী তেখেতে ছিক্সটিন এইটি ওৱানৰ পৰা ছিক্সটিন নাইণ্টি ছিক্সলৈকে ৰাজত্ব কৰিছিল তেখেতৰ হিন্দু নাম আছিল গদাধৰ সিংহ আৰু তেখেতৰ পত্নী আছিল সতেজয়মতী তেখেতে বাৰকোলাত আহোম সাম্ৰাজ্যৰ ৰাজধানী স্থাপন কৰিছিল গদাপানীয়ে মোগলৰ বিৰুদ্ধে এখন যুদ্ধ কৰিছিল আৰু সেই যুদ্ধখনক ইটা খুলীৰ ৰণ হিচাপে জনা গৈছিল আৰু সেই যুদ্ধত গুৱাহাটীক পুনৰ আহোম সাম্ৰাজ্যৰ অধীনলৈ ঘূৰাই অনা হৈছিল তেখেতে গুৱাহাটীত উমানন্দ দেৱালয়া নিৰ্মাণ কৰাইছিল আৰু ধুদৰ আলি নিৰ্মাণ কৰাইছিল ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেলাইকণটো দবাই দিব যাতে নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পায়